মাঘ বিহুৰ দিনা মেজি জ্বলোৱা হয় লগতে এই মাঘৰ বিহুক ভোগালী বিহু বুলিও কোৱা হয় সনাতন ধৰ্ম মতে মকৰ সংক্ৰান্তিৰ দিনটো বহুত গুৰুত্বপূৰ্ণ হয় কাৰণ এই মকৰ সংক্ৰান্তিৰ দিনাখনৰ পৰাই সূৰ্যদেৱে মকৰৰাশিত প্ৰৱেশ কৰে সেয়েহে এই দিনটোক মকৰ সংক্ৰান্তি বুলিও কোৱা হয় এই মকৰ সংক্ৰান্তিৰ দিনাখন ৰাতিপুৱা উঠি স্নান কৰি সূৰ্যদেৱক জল অৰ্পণ কৰিব লাগে ইয়াৰ ফলত আপুনি বহুতো শুভল প্ৰাপ্তি কৰিব পাৰিব এই দিনটোত যদি আপুনি দান কৰে তেনেহ'লে তাৰ এশ গুণ অধিক প্ৰাপ্তি কৰিব পাৰিব আজিৰ ভিডিঅ'টোত আমি আলোচনা কৰিম মাঘৰ বিহুৰ দিনা ৰাতিপুৱা স্নান কৰা পানীত কি মিহলাই স্নান কৰিব লাগে যাৰ ফলত আপোনাৰ দুৰ্ভাগ্যবোৰ আঁতৰি যাব আপোনাৰ ভাগ্য পৰিৱৰ্তন হ'ব তেনেহ'লে পলম নকৰি জানি লওঁ আহক মাঘৰ বিহুৰ দিনা স্নান কৰা পানীত কি মিহলাই স্নান কৰিব লাগিব নমস্কাৰ বন্ধুসকল স্বাগতম জনাইছোঁ আপোনাক আপোনাৰ আপোন চেনেল আছামিছ এষ্ট্ৰলজিলৈ মই এষ্ট্ৰলজাৰ ধীৰাজ শৰ্মা ভিডিঅ'টো ভাল লাগিলে শ্বেয়াৰ কৰি দিব আৰু কমেণ্ট বক্সত লিখিব ওম সূৰ্যই নম মাঘৰ বিহুৰ দিনটো বহুত পবিত্ৰ দিন হয় যদি আপুনি এই দিনটোত এই সৰু উপায়টো কৰিব পাৰে তেনেহ'লে আপুনি বহুত পুণ্য অৰ্জন কৰিব পাৰিব লগতে আপোনাৰ জীৱনৰ দুৰ্ভাগ্যবোৰ আঁতৰি যাব আৰু আপোনাৰ ভাগ্যৰ উন্নতি হ'ব সেয়েহে এই মাঘৰ বিহুৰ দিনা ৰাতিপুৱা উঠি স্নান কৰা পানীখিনিত এইটো বস্তু মিহলাই নিশ্চয় স্নান কৰিব ইয়াৰ ফলত আপুনি অধিক পৰিমাণে পুণ্য অৰ্জন কৰিব পাৰিব মাঘৰ বিহুৰ দিনা গংগা স্নান কৰাৰ বহুত মহত্ব আছে এই দিনটোত গংগাত স্নান কৰা ব্যক্তিসকলে বহুত পুণ্য অৰ্জন কৰিব পাৰে এই দিনটোত গংগা স্নান কৰিলে সাতজনমৰ পাপ না হয় বুলি কোৱা হয় ইয়াৰ উপৰিও অন্য ক্ষেত্ৰতো উপকাৰ পোৱা যায় যদি আপুনি এই দিনটোত গংগা স্নান কৰিবলৈ অসুবিধা হয় তেনেহ'লে ঘৰতে গংগা স্নানৰ দৰে পৱিত্ৰ স্নান কৰি ল'ব পাৰে ইয়াৰ বাবে আপুনি স্নান কৰিবলৈ ব্যৱহাৰ কৰা পানীৰ বাল্টিটোত অলপ গংগাজল মিহলাই ল'ব লগতে সেই স্নান কৰা পানীখিনিত এটা তুলসী পাত আৰু অলপ গোলাপ জল মিহলাই ল'ব গোলাপ জল ঘৰত নাথাকিলে গংগাজল আৰু তুলসী পাত ল'লেও হ'ব তাৰপিছত আপুনি গংগা মাক স্মৰণ কৰিব তথা প্ৰণাম কৰিব আৰু মা গংগাৰ নাম লৈ সেই পানীখিনিৰে স্নান কৰিব ইয়াৰ ফলত আপুনি গংগা স্নান কৰাৰ দৰে ফল লাভ কৰিব পাৰিব সাত জনমৰ পাপ না হ'ব আপোনাৰ আৰ্থিক ক্ষেত্ৰত উন্নতি লাভ কৰিব পাৰিব লগতে আপোনাৰ জীৱনত হৈ থকা সমস্যাবোৰ লাহে লাহে দূৰ হ'ব দুৰ্ভাগ্যবোৰ আঁতৰি সৌভাগ্য আহিব আপোনাৰ কাম কাজত সফলতা প্ৰাপ্তি কৰিব পাৰিব টকা পইচাৰ অভাৱবোৰ দূৰ হ'ব সেয়েহে এই পবিত্ৰ দিনটোত এই উপায়টো আপুনি নিশ্চয় কৰিব এইখিনিয়ে আছিল আজিৰ ভিডিঅ' আমি আহিম আকৌ এটা নতুন ভিডিঅ'ত তেতিয়ালৈ নমস্কাৰ